নলবাৰী জিলাৰ টিহুৰ ৰণাকুচি বালাগ্ৰামৰ ভাস্কৰ্য তথা চিত্ৰশিল্পী নিপম চন্দ্ৰ বৈশ্য। প্ৰচাৰ বিমুখী এইগৰাকী ভাস্কৰ্য শিল্পীৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে এটাৰ পিছত আন এটা আৱক্ষ মূৰ্তি। নিপমে সুনিপুণ কাৰিকৰী কৌশলেৰে নিজ গৃহতেই এইসমূহ আৱক্ষ মূৰ্তি নিৰ্মাণ কৰি আহিছে। এক কঠোৰ জীৱন সংগ্ৰামৰ মাজেৰে তেওঁ আজি নিজ লক্ষ্যস্থানত উপনীত হৈছে। আৰ্থিক দৈন্যতাৰ মাজেৰে চলা পৰিয়ালটোৰ সদস্য নিপমে মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হ'ব নোৱাৰি ঘৰৰ পৰা আঁতৰি গৈ ভূটান পাহাৰত খৰিকটীয়াৰ কাম কৰিছিল। ভূটানত গৈ মই বিভিন্ন ধৰণৰ কাম কৰিলোঁ। মেইনলি মই তাতে পাহাৰত খৰি কাটিব গ'লোঁ, গছ কাটিব গ'লোঁ ভূটান পাহাৰত। তো তেনেকুৱাকৈ খৰি কাটি কাৰোবাৰ বেচিছোঁ আৰু কাঠ বৈছিলোঁ এই কান্ধত, মোটামুটি কেঁচা কাঠ, একেবাৰে সেই পাহাৰৰ পৰা নমাই দিওঁ তললৈ, বাৰু তেনেকৈ ধৰি লওক, এইবোৰ কথা তেনেকৈ মানে তেনেকৈ কাম কৰিছিলোঁ। কাম কৰি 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 মোৰ মনত এটা নিজকে মানে এটা কুটকুটাই থকা আছিলে। মই জানো এই খৰি কটাৰ কাৰণে, এই খৰি গছ কাটি তেনেকৈ আনক দিয়াৰ কাৰণে জানো মই জন্ম লাভ কৰিছিলোঁ। সৰুৰে পৰা চিত্ৰকলাৰ প্ৰতি আগ্ৰহ থকা যুৱকজনে হাতত লৈ ফুৰিছিল স্কেটচবুক। মনৰ ইচ্ছা আৰু জীৱনত কিবা এটা কৰাৰ লক্ষ্যৰে পুনৰ তেওঁ 2009 চনত মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হয়। তাৰপিছত আৰু তেওঁ জীৱনত উভতি চাব লগা হোৱা নাই। কোকৰাঝাৰ মিউজিক এণ্ড ফাইন আৰ্ট কলেজত চিত্ৰকলা বিষয়ত অধ্যয়ন কৰাৰ পিছত তেওঁ নৰ্থ মহাৰাষ্ট্ৰ বিশ্ববিদ্যালয়ৰ পৰা ফাইন আৰ্ট বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হয়। চিত্ৰকলাৰ প্ৰতি আগ্ৰহ থকা যুৱকজনে আপোনাৰ ছবি চাই হুবহু অংকন কৰিব পাৰে। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ব্যক্তিৰ আৱক্ষ মূৰ্তি তেওঁ নিৰ্মাণ কৰে। পঢ়াৰ অন্তত কেইবাটাও চৰকাৰী চাকৰি লাভ কৰিছিল নিপমে, কিন্তু তেওঁ চাকৰি নকৰে। ছবি আৰু ভাস্কৰ্য শিল্পৰ বাহিৰে তেওঁ অন্য কামত আগবাঢ়িব নিবিচাৰে। কোনো দিনেই প্ৰচাৰ নিবিচৰা শিল্পীজনে নিজ গাঁও ৰণাকুচিতেই সপোনৰ আলিবাটেৰে আগবাঢ়ি গৈছে। শ্ৰী নিপম চন্দ্ৰ বৈশ্য আৰু মোৰ এখন সৰু গাঁৱত জন্ম হৈছে। সেই গাঁওখনৰ নাম হৈছে ৰণাকুচি বালাগ্ৰাম, তো আৰু জিলা হৈছে নলবাৰী। একচুৱেলি এইখিনি কথা সাধাৰণতে বহুত দীঘলীয়া হয়। মোৰ লাইফ জাৰ্ণিটো একচুৱেলি বহুত বেলেগ আছিলে, তো সেই বেলেগখিনি বাৰু এইখিনিতো মই কৈ শেষ কৰিব নোৱাৰিম, তো থুলমূলকৈ ক'ম। প্ৰথমে মই প্ৰথম ক্লাছৰ পৰাই, যেতিয়া নেকি মানে ক'ব গ'লে পেনেৰাৰ পৰা ডাঙৰ হয় হয়, তো যিখিনি ডাঙৰ হৈছিলোঁ তেতিয়া প্ৰথম ক্লাছৰ পৰাই মোৰ এটা ইচ্ছা আছিলে ছবি অঁকাৰ। মই ছবি স্কুলত গৈছিলোঁ, মাহঁতেও লগাই দিছিলে তাতে, তো তেনেকুৱাকৈ লগাই দি লগাই দি লগাই দি আজি পৰ্যন্ত সেইটো মই এৰিব নোৱাৰিলোঁ। তো তেনেকুৱাকৈ মই পেইণ্টিং কৰিলোঁ ফাৰ্ষ্ট টাইম, ছবি ড্ৰয়িং বিভিন্ন ধৰণৰ তেনেকৈ কৰি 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 এতিয়া পৰ্যন্ত কৰি আছোঁ। মই 2003ৰ পৰা 2009ত মই মেট্ৰিক দিলোঁ। এবাৰ দিঘলী হাইস্কুলৰ পৰা মই মেট্ৰিক দিলোঁ, তাতেই মই পঢ়িছিলোঁ ক্লাছ ফাইভৰ পৰা। তো সেই পৰীক্ষা যিগুটিকে মই দিলোঁ 2009ত মই এবাৰতে পাছ কৰিলোঁ। বাও, মই যেতিয়া নিজকে বহুত উৎসাহ পালোঁ, আৰে মোৰ দৰে এজন এনেকুৱা ল'ৰাও পাছ কৰিব পাৰে। তো যেতিয়া নেকি মই মেট্ৰিকটো কৰিলোঁ, মেট্ৰিক কৰি পেলাই আকৌ মই হাই ছেকেণ্ডাৰী কৰিব লাগিব, কাৰণ কিয় আৰ্টৰ লাইনখন মই সাধাৰণ সাধাৰণ যদিও জানো আৰু বহুখিনিয়ে নাজানো। তো এইটোৰ কাৰণে মই হাই ছেকেণ্ডাৰী কৰিলোঁ। হাই ছেকেণ্ডাৰী কৰি পেলাই মই আৰু আপোনাৰ এই হাই ছেকেণ্ডাৰী কৰি পেলাই কোকৰাঝাৰ মিউজিক এণ্ড ফাইন আৰ্ট কলেজত মই আৰ্টৰ কলেজত মই তাত এণ্ট্ৰেঞ্চ দি পেলাই তাত মই এডমিশ্যন পালোঁ। মিউজিক এণ্ড ফাইন আৰ্ট কলেজতো মই ধুনীয়াকৈ পাছ কৰিলোঁ ফাৰ্ষ্ট পৰীক্ষা ক'ব গ'লে। তাৰপিছত মই ভাবিলোঁ যে মই যাব লাগিব, মাষ্টাৰ ডিগ্ৰীটো কৰিব লাগিব, MFAটোও কৰিব লাগিব। হয়তো মনত যদিও ইচ্ছা নাছিলে, কাৰণ ইচ্ছা নাছিল বুলি কোৱাৰ লগে লগে মোৰ হয়তো টকাৰ অভাৱ, পইচাৰ বহুতেই অভাৱ আছিলে মোৰ, টকাৰ অভাৱ আছিলে। কাৰণ কিয় আমাৰ অসমততো এখনেই আছে আসাম ইউনিভাৰ্চিটি, কিন্তু বাহিৰত যাব লাগিব। যদি মই ভালকৈ যদি MA মাষ্টাৰ ডিগ্ৰীটো কৰোঁ তেতিয়া মই বাহিৰত যাব লাগিব। তো তেনেকুৱাকৈ মোৰ ভাল বন্ধুবৰ্গীয় দুজন বন্ধুৱে মোক মেছেজ দিলে যে মাষ্টাৰ ডিগ্ৰী কৰিবা নেকি, অঁ কৰিম, তাহাঁতেও কৰিব। আমি অসমৰ তিনিজন গৈছিলোঁ নৰ্থ মহাৰাষ্ট্ৰ ইউনিভাৰ্চিটিত, তাত এণ্ট্ৰেঞ্চ দিলোঁ। এণ্ট্ৰেঞ্চ দি পেলাই মই তাত পাছ কৰিলোঁ। পাছ কৰি পেলাই তাত মই মাষ্টাৰ ডিগ্ৰী কৰিলোঁ মোৰ স্কাল্পচাৰ ডিপাৰ্টমেণ্টত। তো স্কাল্পচাৰ ডিপাৰ্টমেণ্টত পাছ কৰি তো আজিলৈ মই তেনেকুৱাকৈ মোৰ বিভিন্ন ধৰণৰ প্ৰফেচনেল অৰ্ডাৰ কমাৰ্চিয়েল কাম মই কৰি আছোঁ। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।